হেল্ল' এভি ওৱান কি খবৰ মোৰ এইটো মিনিভ্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে আজি বজাৰ বাৰ গতিকে আমি বজাৰ কৰি আহোঁ মানে পাচলি বজাৰ কৰি আহোঁ আবেলি চাৰিটা বাজিলে আৰু বাহিৰত হৈ আছে প্ৰচণ্ড বতাহ আৰু ধুবলগীয়া চুলিখিনিও ইমানেই উৰিছে দেখি হয়তো কমেই পাইছে লগতে লগতে বহুদিন হ'ল থ্ৰেডিং কৰা নাই আৰু মোৰ চেলৰি ইমানেই কম যদিহে থ্ৰেডিং নকৰোঁ উফ কি ভয়ংকৰ লাগে ভাবিলোঁ পাচলি বজাৰ কৰিব যাওঁতেই একেবাৰে থ্ৰেডিংখিনিও কৰি ল'ম তাৰপিছত ওলাই আহিলোঁ দেখিলোঁ বাহিৰত কিবা ইলেকশ্যনৰ গাড়ী ৰখি আছে আৰু অকণমান আহি আবেলি মানে সন্ধিয়া চাহকাপ খাই ল'লোঁ নৰ্মেলি মই ওলাই আহিলে য'ত খাওঁ তাৰপিছত আহিলোঁ চিধা নাৰ্চাৰী এখনত ওচৰতে আছিল নাৰ্চাৰীখনত আহিছোঁ মই বিশেষ এজোপা গছ চাবৰ কাৰণে মানে ৰক্তজবা আৰু চুলি ইমানেই সৰিছে ইমানেই সৰিছে কোনোবাদিনা চাগে মোৰ ভিডিঅ'ত আপোনালোকে এডালো নাইকিয়া দেখি পাব চুলিখিনি সৰাৰ কাৰণে সঁচাকৈ বহুত বেছি টেনচন হৈ আছে মনত কেতিয়াবা বৰ বেয়া বেয়া চিন্তা আহে মোৰ এডালো চুলি নাইকিয়া হৈ যাব নেকি বাৰু যিয়ে নহওক জবা ফুল বিচাৰি আহিছিলোঁ ৰক্তজবা গছ চিন্তা হৈ আছিল ইয়াত বাৰু এভেইলেবল হয়নে নহয় কিন্তু লাকিলি ইয়াত ৰক্তজপা পাই গ'লোঁ কিন্তু কিন্তু আজি নলওঁ কাৰণ আমি আহিছোঁ পাচলি বজাৰ কৰিবৰ কাৰণে আৰু গছজোপা আছিল কিছু ডাঙৰ ভাবিলোঁ বেলেগ এদিন লৈ যাম আহি খুব সোনকালে তাৰপিছত নাৰ্চাৰী আহিলোঁ যেতিয়া অকণমান ভিডিঅ' নকৰাকৈ যাব পাৰি জানো গতিকে চাৰিওফালে ইমান ধুনীয়া ফুল আছিল অকণমান ভিডিঅ' কৰিলোঁ তাৰপিছত গুচি আহিলোঁ পাচলি বজাৰ পাচলি বজাৰত আহি আমাৰ দৰকাৰী পাচলিখিনি কিনি ল'লোঁ যিহেতু সপ্তাহটোৰ কাৰণে লাগিব ওচৰতে দুখন মাৰ্কেট হয় আৰু পিঁয়াজৰ বজাৰত লাগিছে জুই জুই ষাঠি টকা কিলো দুই কেজি ল'লে এশ টকা আৰু আপোনালোকৰ ফালে কিমান হয় পিঁয়াজৰ কেজি বৰ্তমান ক'বচোন তাৰপিছত আহি গ'লোঁ মাটিৰ চাকি ল'বৰ কাৰণে দুদিন পিছতে দেৱালী আৰু এইখন দোকানত দেখিলোঁ ইমান বেছি ভিৰ মই ভাবিলোঁ ঠিক আছে ইমান বেছি ভিৰত মই মাটিৰ চাকি নলওঁ য'ত বেছি ভিৰ নাথাকে তাত ল'ম আৰু সেইবুলি আহি খাব আহিলোঁ পিঁয়াজৰ চামোচা আৰু ইয়াত অহাৰ পিছত স্নেক্সৰ ভিতৰত মোৰ এই বস্তুটোৱে ভাল লাগিছে বাকীবোৰ মোৰ একেবাৰে ভাল নাপাওঁ আৰু লগতে নাখাওঁ যিয়ে নহওক লগত দিয়া ইয়াতে ভজা জলকীয়া ভজা জলকীয়া এটা কামোৰ মাৰি পালোঁ ইমান বেছি জ্বলা আছিলে আৰু এই হালধীয়া পাচলিবিধৰ নাম জানে নেকি আপোনালোকে যদি জানে প্লিজ কমেণ্ট এটা কৰিবচোন অ আৰু এটা কথা বাকী চব্জিটো হৈ গ'ল কিন্তু মাটিৰ চাকি এতিয়াও আমাৰ লোৱা হোৱা নাই গতিকে দেখিলো এগৰাকী বয়সীয়াল আছিলে তেওঁৰ ওচৰত আহিলোঁ আমাক খুব বেছি দৰকাৰ নাছিলে গতিকে তেওঁৰ পৰা মাটি চাকি লোৱা হৈ গ'ল তাৰপিছত যিখিনি চব্জি বজাৰ কৰিলোঁ আৰু এতিয়া ঘৰলৈ যাওঁ আৰু আজিলৈ আহিছোঁ বাই বাই